নমস্কাৰ, প্ৰাথমিক তথ্য ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ। আমি এইটো ভিডিঅ'ত কামৰূপ ৰুৰেল ফাৰ্ষ্ট আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট LP-ৰ ডিছকাছ কৰিম। তো প্ৰথম আমি যদি চাওঁ, তেতিয়া UR-ৰ যদি ফাৰ্ষ্ট মেৰিট লিষ্টখন চাওঁ, তেতিয়া আমি চাই আছোঁ যে ইয়াতে 228.25 বহুত হাই মাৰ্ক, 228 আছিল ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত। ছেকেণ্ডত সেইখন মাত্ৰ 1 মাৰ্কৰ পৰা অকণমান কমহে নামিছে, 227.881লৈকে নামিছে। মাৰ্ক বহুত হাই আছে EWS-ত যদি আমি চাওঁ, তেতিয়াহ'লে 226.867, যিখন 226.833লৈকে নামি আছে, মানে একেবাৰে কম মাৰ্ক আমি চাই আছোঁ ইয়াতে ফাৰ্ষ্ট আৰু ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত ডিফাৰেঞ্চ ইয়াতে ওলাই আছে। OBC-ৰ ক্ষেত্ৰত আৰু MOBC-ৰ ক্ষেত্ৰত অকণমান মাৰ্ক যেন কমিছে বুলি লাগি আছে, কাৰণ ইয়াতে 213 আছিল ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্টত, ছেকেণ্ডত 210লৈকে আহিছে, মানে 3 মাৰ্ক ইয়াতে কমা যেন লক্ষ্য হৈছে। ইয়াৰ পিছত SC-ত 215.905 আছিল আৰু সেইখন ছেকেণ্ডত নামি ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টত 214.056লৈকে আহি গৈছে। ইয়াৰ পিছত ST-Hills-ত 169.048, যিখন ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টতো ছেমি আপোনালোকে দেখিবলৈ পাই আছে। কামৰূপ ৰুৰেলৰ কিন্তু মাৰ্ক আমি যিমান চাই আছোঁ সিমান কমা নাই। ST-Plains-ৰ ক্ষেত্ৰত 202.367 আছিলে, ছেকেণ্ডত 199.876লৈকে নামি আহিছে। লাষ্টত PWD-ৰ 188.048 আছিল, যোনটো 177.233লৈকে নামি আহিছে। আমি ইয়াতে চালে কামৰূপ ৰুৰেলৰ ক্ষেত্ৰত মাৰ্ক বহুত ওপৰৰ পৰা ইয়াতে আৰম্ভ হৈছে, 228ৰ পৰা আৰম্ভ হৈছে। তো কিমানলৈকে কমে সেইখন আমি থাৰ্ড আৰু যিমান কেইটা প্ৰভিজনেল মেৰিট লিষ্ট আহিব সেইকেইটাত আমি চাব পাৰিম। এইকেইটা ভিডিঅ'ৰ কাৰণে আৰু কাট অফৰ কাৰণে আমাৰ চেনেলৰ লগত যোগ হৈ থাকিব। যদি চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব। লগ পাম নেক্সট ভিডিঅ'ত। ধন্যবাদ।